তিনি বছৰ পূৰ্বে হোৱা কা বিৰোধী আন্দোলনে কাক কি দিলে পাঁচজন কিশোৰ ছাত্ৰৰ মৃত্যুৰ প্ৰতিদানতো নাগৰিকত্ব আইনৰ সংশোধনীৰ কোনো হেৰফেৰ নঘটিল তাৰ বিপৰীতে পৰিচয় সলনি হ'ল আন্দোলনকাৰী নেতৃবৰ্গৰ আন্দোলনৰ অন্যতম বাটকটীয়া নেতা জ্যেষ্ঠ সাংবাদিক অজিত কুমাৰ ভূঞা হ'ল গৈ ৰাজ্যসভাৰ সাংসদ গঠন হ'ল দুটাকৈ আঞ্চলিক ৰাজনৈতিক দল কা বিৰোধী ৰাইজৰ সমৰ্থনৰে দিশপুৰ দখল কৰি ৰজা হোৱাৰ সপোন দেখি ছাত্ৰ সন্থাৰ মজিয়াৰ পৰাই ছাত্ৰ সন্থাক কাললৈ বিতৰ্কৰ মাজলৈ ঠেলি তথা ছাত্ৰ সন্থাৰ অৰাজনৈতিক চৰিত্ৰত দাগ লগাই সাধাৰণ সম্পাদক ৰুণীন জ্যোতি গগৈয়ে গঠন কৰিলে অসম জাতীয় পৰিষদ নামে দল আছুৰ পৰা গঠন হ'ল ৰাজনৈতিক দল আন্দোলনকাৰী জনতা অসম জাতীয় পৰিষদৰ দখললৈ গ'লেই সান্দহ খোৱা বালি তল যোৱাৰ ভয়ত কা আন্দোলনৰ আন এক অন্যতম শক্তি কৃষক মুক্তি সংগ্ৰাম সমিতিয়েও গঠন কৰিলে ৰাইজৰ দল মূৰকত মেকুৰীয়ে পিঠা ভগোৱাৰ দৰে দুয়ো আঞ্চলিক দলৰ খোৱা কামোৰাত 126টা সমষ্টিৰ ভিতৰত দুয়োটা দলৰ খাতাত সোমালগৈ মাত্ৰ এটা বিধানসভা সমষ্টি শাসনৰ গাড়ীটো বাদেই বিধানসভাত বিৰোধীৰ মৰ্যাদাও সুদূৰ পৰাহত হৈ ৰল কা বিৰোধীৰ কা আন্দোলনৰ ভৰপক সময়ত সাংস্কৃতিক মঞ্চত নিজৰ জনপ্ৰিয়তা হ্ৰাসৰ ভয়ত বিজেপি এৰি কাৰ মঞ্চত উঠিছিলগৈ যতীন বৰা সীমান্ত শেখৰ আদি সাংস্কৃতিক ক্ষেত্ৰৰ শিল্পী কিন্তু আন্দোলনৰ পাছতেই অজ্ঞাত কাৰণত কা আন্দোলনক নস্বাত কিংবা সমালোচনা কৰি এওঁলোক পুনৰ উঠিলগৈ বিজেপিৰ মঞ্চত আন্দোলনত ভাগ লোৱা অজয় ফুকন গায়ক বাবু আদিয়ে পৰৱৰ্তী সময়ত আনুষ্ঠানিকভাৱে যোগ দিলে কংগ্ৰেছ দলত অভিনয়শিল্পী নিশিতা গোস্বামীয়েও বিজেপিত যোগ নিদিলে যদিও চেগা চুৰকাকৈ বহিলগৈ গেৰুৱা দলৰ মঞ্চত আন্দোলনত ভাগ লোৱা বহু ৰথী মহাৰথী সাংস্কৃতিক কৰ্মীয়ে পৰৱৰ্তী সময়ত কাৰ হৈ ওকালতি কৰাও পাহৰি যোৱা নাই অসমৰ ৰাইজে কা বিৰোধী আন্দোলনক ৰাজপথৰ পৰা সাংস্কৃতিক মঞ্চলৈ লৈ গৈছিল গায়ক জুবিন গাৰ্গে ৰাইজক আন্দোলন প্ৰতিবাদৰ বাবে উদ্বুদ্ধ কৰা জুবিনৰ ভূমিকা পৰৱৰ্তী সময়ত ভালকৈয়ে দেখিলে কা বিৰোধী ৰাইজে কৃষি বিভাগৰ অঘোষিত ব্ৰেণ্ড এম্বেচাডৰৰ পৰা এয়াৰ এম্বুলেঞ্চৰ চৰকাৰী সুবিধা পৰ্যন্ত লাভ কৰা জুবিনৰ এতিয়াৰ কা বিৰোধী স্থিতি সন্দেহজনক এতিয়া পুনৰ আছুৰ নেতৃত্বত উদ্মুকনি ঘটিছে কা আন্দোলনৰ পূৰ্বৰ নেতৃত্বৰ গৰিষ্ঠ সংখ্যকে এতিয়া নিজ নিজ ৰাজনৈতিক মঞ্চত ন ন পৰিচয়েৰে বিভূষিত আন একাংশৰ চৰিত্ৰ ঠিকেই বিচাৰ কৰিলে অসমৰ জনতাই যাৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ কা আন্দোলনে যে ৰাইজৰ স্বতঃস্ফূৰ্ত সমৰ্থন লাভ কৰিবলৈ সক্ষম হ'ব তাত আছে এক বৃহৎ প্ৰশ্নবোধক ব্যুৰো ৰিপৰ্ট এন ডি 24 আপুনি চাই আছে এন ডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল